বহুতখিনি বোর্ডত আহিছে, তাৰে যিটো প্ৰথম কোৱেশ্যন হৈছে সেইটো হৈছে সঠিক শব্দৰ সংমিশ্ৰণটো বাছি উলিওৱা যিয়ে জীৱাশ্ম ইন্ধন নবুজায়। ইংৰাজীত কৈছে পিক দ্য কাৰেক্ট কম্বিনেশ্যন অফ টাৰ্মছ হুইচ হেজ ন' ফচিল ফিউল। তো ফচিল ফিউল নথকা আমি কি কৰিব লাগে, টাৰ্মকেইটা বিচাৰি উলিয়াব লাগে। ইয়াতে উইন অ'চিয়ান ক'ল আছে, ক'লটো ফচিল ফিউল হয়, বিটো কেৰাচিন আছে, উইণ্ড আছে, টাইড আছে, এইটো হ'ব নোৱাৰে। তাৰপাছতে উইন উড ছান, উইণ্ড আছে, উড আছে আৰু ছান আছে। আমাৰ কাৰেক্ট অপশ্যন হ'ব অপশ্যন নম্বৰ চি। গতিকে জীৱাশ্ম ইন্ধন নোহোৱা অপশ্যনকেইটা আছে বতাহ, কাঠ আৰু সূৰ্য, অপশ্যন নম্বৰ চি। ছেকেণ্ডটোলৈ যাওঁ, দ্য পি এইচ অফ দ্য চলিউশ্যনছ এ বি চি ডি, চাৰিটা চলিউশ্যন দিয়া আছে আৰু চাৰিটা চলিউশ্যনৰ ক্ৰমান্বয়ে পি এইচবোৰ দি থোৱা আছে 1, 2, 3 and 4 ৰেচপেক্টিভলি। দ্য ইনক্ৰিজিং অৰ্ডাৰ অফ এচিডিক ষ্ট্ৰেংথ অফ দিজ চলিউশ্যনছ। এতিয়া কথাটো হ'ল যে ছেভেনৰ তলত যদি থাকে, ছেভেনৰ তলত, বিলো ছেভেন, তেতিয়া আমি কি বুলি কওঁ, তাক এচিড বুলি কওঁ। যদি পি এইচটো ছেভেনৰ তলত থাকে এচিড হয়, কিন্তু কথাটো হ'ল যে ছেভেনৰ পৰা যিমানেই আঁতৰত থাকিব, যিমানেই সৰু হ'ব, সিমানেই তাৰ এচিডিক ষ্ট্ৰেংথটো কি হ'ব, বেছি হ'ব। এতিয়া এৰ পি এইচ যদি চোৱা 1 আছে, তাৰ এচিডিক ষ্ট্ৰেংথ আটাইতকৈ বেছি। ডিৰ পি এইচটো 4 আছে, তাৰ এচিডিক ষ্ট্ৰেংথটো আটাইতকৈ কি হ'ব, কম হ'ব। আমি যদি এ বি চি ডি গোটেইকেইটা চাওঁ, যেতিয়া এৰ এচিডিক ষ্ট্ৰেংথ আটাইতকৈ বেছি ঊৰ্ধক্ৰম ঘটিছে, বিৰ তাতকৈ কম, চিৰ তাতকৈ কম, জিৰ তাতকৈ কম, গতিকে আমাৰ কাৰেক্ট অপশ্যনটো হ'ব অপশ্যন নম্বৰ বি, ডি চি বি এ, এৰ আটাইতকৈ বেছি। নেক্সট আমি যাওঁ ব্ৰাইন, এইটো ব্ৰেইন হৈ আছে, এইটো ব্ৰাইন হ'ব লাগে, বি আৰ আই এনি। ব্ৰাইন হ'ল কি আছে কথাটো, একুৱা চলিউশ্যন অফ ছ'ডিয়াম ক্লৰাইড, মানে ছ'ডিয়াম ক্লৰাইডৰ জলীয় দ্ৰব্য আছে, একুৱা চলিউশ্যন অফ লিথিয়াম ক্লৰাইড, লিথিয়াম ক্লৰাইডৰ জলীয় দ্ৰব্য, তাৰপাছতে আছে এম জি চি এলটোৰ জলীয় দ্ৰব্য, চি এ চি এলটোৰ জলীয় দ্ৰব্য। এইটো কাৰেক্ট অপশ্যনটো হৈছে ছ'ডিয়াম ক্লৰাইডৰ জলীয় দ্ৰব্য, এন এ চি এল। হাই বইলিং পইণ্ট কম্পাউণ্ড ইজ, নেক্সট কুৱেশ্যনটোলৈ গৈছোঁ, হাই বইলিং পইণ্ট কম্পাউণ্ড, যিটো হাই বইলিং পইণ্ট আছে সেইটো কি হ'ব লাগিব, আয়নিক হ'ব লাগিব। আৰু আয়নিক ইয়াত কোনটো আছে, কেলছিয়াম অক্সাইড, চি এ অ', বাকীকেইটা কোহলেট হয়, সহজী হয়। নেক্সট তলৰ কোনটো অক্সাইড, উভয়ধৰ্মী, উভয়ধৰ্মী অক্সাইড আমাৰ কিতাপত দুটা আছিলে, তাৰে এটা হৈছে এলুমিনিয়াম অক্সাইড, কিতাপত দিয়া উদাহৰণটো ইয়াত কিন্তু আছে, গতিকে অপশ্যন নম্বৰ চি হ'ব উভয়ধৰ্মী অক্সাইড বা এম্ফটেৰিক অক্সাইড। নেক্সটোলৈ যাওঁ, ধাতুৰ সক্ৰিয়তাৰ অৰ্ধক্ৰম তলৰ কোনটো সোঁত হয়, এইটো তোমালোকে জানাই আৰু, ক্ৰমটো তোমালোকৰ নিশ্চয় মনত আছে, মেগনেচিয়াম, এলুমিনিয়াম, জিংক আৰু আইৰণ, অপশ্যন নম্বৰ চি, অপশ্যন নম্বৰ চিটো হ'ব আমাৰ ইয়াত কাৰেক্ট অপশ্যন। নেক্সট কুৱেশ্যন, হুইচ অফ দ্য ফলোয়িং মেটেল ইজ নট ছফ্ট, ছফ্ট নোহোৱা মেটেলটো কি, আইৰণ, অপশ্যন নম্বৰ চি, ফেৰাম। তাৰপিছতে নেক্সটলৈ যাওঁ, তলৰ কোনটো হাইড্ৰ'কাৰ্বনে যোগাত্মক বিক্ৰিয়া দেখুৱায়, দেখুৱাবলৈ হ'লে কি হ'ব লাগে, আনছেচুৰেটেড হ'ব লাগে বা অসম্পৃক্ত হ'ব লাগে। অসম্পৃক্ত হোৱা যৌগটো চি টু এইচ চিছ অসম্পৃক্ত নহয়, চি থ্ৰী এইচ এইটো নহয়, এইকেইটা এলকেন হয়, চি ফ'ৰ এইচ টেনো এলকেনেই হয়, এলকিন হৈছে বি, অপশ্যন বি, গতিকে কাৰেক্ট অপশ্যনটো হ'ব আমাৰ অপশ্যন বি। নেক্সট কুৱেশ্যনটোলৈ যাওঁ, হুইচ ফাংচনেল গ্ৰুপ ইজ প্ৰেজেণ্ট ইন হেক্সানেল, হেক্সানেলত থকা ফাংচনেল গ্ৰুপ বা কাৰ্যকৰীমূলক কোনটো, কাৰেক্ট অপশ্যনটো হ'ব হেক্সানেল কৈছে ন, এল আছে, এল ডি হাইড, গতিকে কাৰেক্ট অপশ্যন হ'ব অপশ্যন নম্বৰ চি। গতিকে আজিৰ ভিডিঅ'ত আমি কিছুমান কুৱেশ্যন ডিছকাছ কৰিলোঁ যিকেইটা বহুত দৰকাৰী হয়, তোমালোকে চাই ল'বা, অতি সোনকালে কৰিবলৈ চেষ্টা কৰিবা, তাৰপিছত মনত ৰাখিবলৈ চেষ্টা কৰিবা। ইয়াৰ পাছৰ ভিডিঅ'ত আমি আৰু কিছুমান কুৱেশ্যন ডিছকাছ কৰিবলৈ চেষ্টা কৰিম, খালি তোমালোক কানেক্টেড হৈ থাকিবা। ধন্যবাদ।